হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি চৰকাৰী ঘৰৰ এতিয়াও টকাটো লাভ কৰিব পৰা নাই, কিয়নো ফাইনেলি 2024 বৰ্ষৰ মাৰ্চ মাহৰ 21, 10, 24 এনেকুৱা তাৰিখত চেংচন হৈছে ঘৰ, আপোনাৰ নামটো চেংচন হৈছে নাই এই লিষ্টত কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যি হওক, আপোনালোকে চাব পৰা প্ৰথমে লিষ্টখন, ইয়াত আপোনাৰ বেনিফিচিয়াৰীৰ নাম থাকিব, তাৰপিছত আপোনাৰ স্কিমটো আপোনালোকে জানে PMAYG মানে চৰকাৰী ঘৰৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ, তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে আপোনাৰ জব কাৰ্ডৰ নাম্বাৰটো ইয়াত পাব, তাৰপিছত আপোনাৰ চেংচন হোৱাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকে ইয়াত চাব পাব, আপোনাৰ চেংচন ডেটটো কেতিয়া হৈছে ইয়াত চাব পাব, আৰু চেংচন হোৱা এমাউণ্ট কিমান ইয়াতো চাব পাব আপোনালোকে, চেংচন হোৱা এমাউণ্টটো আপোনালোকে আৰু কিমান ইনষ্টলমেণ্ট কেইবাৰ মানে আপোনাৰ চেংচন মানে টকাটো সোমাব ইয়াত চাব পাব আপোনালোকে, তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিছে লাষ্ট এমাউণ্ট ট্ৰেন্সফাৰ ডেট আপোনালোকে চাব এইবাৰ চাব পাৰে যে 26/2/2024 ফেব্ৰুৱাৰী মাহত হৈছে, 23/2024 এইটো মাহতে হৈছে 23 তাৰিখে, 11/3/2024 এইটো মাৰ 11 তাৰিখ হৈছে, 31/10/2023 নৱেম্বৰ যোৱা বছৰ 2023 বৰ্ষত হৈছিলে এই 2023 বৰ্ষৰ, ইয়াত চাব পাৰে 7/2/2024 ফেব্ৰুৱাৰী মাহত হৈছে, 7/2/2024 ফেব্ৰুৱাৰী মাহত হৈছে, আপোনালোকে ইয়াত চাব পাৰে 23/3/2024 23 তাৰিখ হৈছে এই মাৰ্চ মাহৰে, আপোনালোকে ইয়াত চাব পাৰে 23 তাৰিখ মাৰ্চ মাহত, আপোনালোকে চাওক এই 23 তাৰিখ মাৰ্চৰ 23 তাৰিখ 24 তাৰিখেও এই চেংচন হৈছে, এই লিষ্টত আপোনাৰ নাম আছে নাই কেনেকৈ চাব মই আপোনালোকক দেখাইছোঁ, তাৰ বাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব PMAYG স্পেচ ৱেইটিং লিষ্ট, আপোনালোকে PMAYG ৱেইটিং লিষ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব, মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনতো লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচাৰ চাইডলৈ আহিব পাৰিব, তাৰপিছত আপোনালোকে চাৰ্চ কৰিব, চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো এনেকুৱা এটা অপশ্যন আহিব, আপোনালোকে ন' থেংকছ অপশ্যনটোত ক্লিক কৰি দিব, তাৰপিছত যোনটো প্ৰথম লিংক আহিব এই লিংকটোত ক্লিক কৰি দিব, আপোনালোকে এই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত তললৈ অলপ স্ক্ৰল কৰি আহিব, তললৈ স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, আপোনালোকে পঞ্চায়ত উইথ পাৰ্মানেণ্ট উইথ লিষ্ট পলিটি লিষ্ট ইজ এভেইলেবল হেয়াৰ, আপোনালোকে যে হেয়াৰ বুলি অপশ্যনটো আছে এই অপশ্যনটোত ক্লিক কৰি দিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ কেঞ্চেল আৰু অ'কে আপোনালোকে অ'কে কৰি দিব, অ'কে কৰাৰ লগে লগে আপোনালোকে ইয়াত আপোনালোকে এটা অপশ্যন চাব পাব আৱাস অফ বুলি অপশ্যনটো আছে যে এই আৱাস অফ অপশ্যনটোত ক্লিক কৰি দিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৰিপৰ্ট বুলি অপশ্যনটো আছে যে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে কেইবাখনো অপশ্যন পাব, আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ শেষৰ অপশ্যনটো আছে যে বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন, এই অপশ্যনটোতে ক্লিক কৰিব, এটাই অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰিব, সেই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথম আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব, যিটো আমাৰ আছাম হয় আছামটো কৈ ল'ম, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো, আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো কোনটো হয় ভালদৰে চাই, নেক্সট আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো ছিলেক্ট কৰিব, ডিষ্ট্ৰিক্টৰ কৰাৰ পিছত আপোনাৰ ব্লকৰ নামখন আপোনালোকে ছিলেক্ট কৰিলোঁ, ব্লকৰ নামখন ছিলেক্ট কৰাৰ পিছত আপোনাৰ পঞ্চায়তৰ নামখন, আপোনাৰ পঞ্চায়তৰ নামখন আপুনি পাই যাব ইয়াত, পঞ্চায়তৰ নামখন ছিলেক্ট কৰিব, তাৰপিছত আপোনাৰ ইয়াৰ যিহেতু আমি 23/24 বৰ্ষত আপোনালোকে একদম তললৈ আহি যাব, তলত 23/24 বৰ্ষত পাই যাব সেইটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনালোকে ইয়াত আপোনালোকে ক্লিক কৰি আপোনাৰ যিহেতু স্কিমটো আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনালোকে ইয়াত এটা কেপচা চাব পাব, এই কেপচাত আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে এই ছাবমিট বুলি অপশ্যনটো আছে যে এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি আহিব, তলে স্ক্ৰল কৰি আহি আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল, বেনিফিচিয়াৰী ফাদাৰ হাজবেণ্ড ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনাৰ একেলগত আছে, আপুনি স্কিমটো চাব পাৰে ফাইনেন্সিয়েল ইয়াৰটো 23/24 বৰ্ষ, আপুনি ইয়াত সকলো ইনফৰ্মেশ্যন নাপায় সেইবাবে আপোনালোকে ওপৰলৈ পুনৰ অলপ বেক হৈ আহিব, ইয়াত যে আপোনালোকে চাব হৈছে ডাউনলোড PDF ৰঙা কালাৰত আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ডাউনলোড এগেইন বা ডাউনলোড বুলি আহিব, মই আগতো ডাউনলোড কৰিছোঁ বুলি এনেকুৱা আহিছে, তাৰপিছত এনেকুৱা PDF আহিব তাৰ অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ ৱেইট কৰিব চাব পাৰে আপোনালোকৰ PDF ডাউনলোড হৈ আহি গ'ল, মই আপোনালোকৰ ডাইৰেক্ট আপোনালোকৰ ফেক নহয় বুলি মই আপোনালোকৰ ডাইৰেক্ট ডেটটো দেখাই আছোঁ, আপোনালোকে ইয়াত চাব পাৰে 8/2/2024 ফেব্ৰুৱাৰী মাহত হৈছে, 2/3/2024 3 মাহত হৈছে মাৰ্চ মাহত, 8 মাহত হৈছে, আপোনালোকে চাব পাৰিছে এনেকৈ আপোনালোকে এই 2024 বৰ্ষৰ চেংচন হোৱা মাৰ্চ মাহত লিষ্টখন চেক কৰি ল'ব, যদি আপোনালোকৰ কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ যদি চৰকাৰী ঘৰৰ ওপৰত কিবা ৰিলেটেড প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পোৱা নতুন ভিডিঅ' যেতিয়া তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।